তুমি ৰচনা আৰু পাঠ অবিনাশ কলিতা দুচকুৰ ভাষাত নিগৰা শুখাব মৰমখিনিৰ সুতি লাজকুৰীয়া হাঁহিৰ চমকৰ স্পৰ্শত আউখীৰ নিশাত তৰাৰ কেলি হৃদয়ৰ স্পন্দনবোৰ সবল হৈ পৰে প্ৰতিটো খোজতে কৰি তোলে তুমি নামৰ শব্দটোৰ অনুৰাগী তুমি হেঁপাহৰ বুকুতে আহি পৰা আলফুল আবেগৰ পখিলীজনী লাস্যময় খোজবোৰে নিগৰাই আনে এটুপ দুটুপকৈ মদিৰাৰ সেউজীয়া ৰাগী এইখিনিতে অলপ ৰৈ দিয়া না ময়ো চাব বিচাৰোঁ সপোন গজোৱা চুলিবোৰত চঞ্চলা আঙুলিৰ বুলনি কিছুপৰ হৃদয়ঘাতত জিৰণি ল'বা মোৰ হতে মোৰো সুধিব মন যায় কেতিয়াবা তোমাক বাৰু নকৰে নেকি ফাগুনে আমনি ফাগুনৰ ঠিকনা প্ৰয়োজন হ'লে জনাবা মোৰ ভাৱনাৰ মোনাখনত আউল লগাই দিম বিচাৰি উফ এটা কাম কৰিবা সৰাপাতৰ বুকুত মোলৈ বুলি দুটা শব্দ লিখিবা তুমি সৰাপাতে পাতে ফাগুন নামে পলাশৰে ৰং ৰাঙলী আজুৰি আনি নিয়াৰিকৈ ৰাখিম কল্পনাৰ দস্তাবেজত তোমাৰ স্বাক্ষৰ বুলি সুৰ হোৱা নহ'লে তুমি নাচিৰম মই নেদেখা নৈখনত ঢৌ তুলি হে স্বপ্নতে ৰং বোলাই থকা তুমি দিঠকত জানোচা হেৰাই ৰয় মোৰ আঙুলিত থকা তোমাৰ হাতখনি সপোনৰ ৰ'দালি হৈ প্ৰতিপুৱা এনেকৈ মোৰ দুৱাৰ দলি জিলিকাই থাকিবা তুমি চোৱা যেতিয়া দুচকু তুলি মোৰ আকাশ ভাঙিলামে বিজুলি ৰ'দে হাঁহে ফুল ফুলে কথা কৰে তুমি চুলেই যে বসন্ত ধুমুহাও যে প্ৰশান্ত তোমাৰ মাজতে দিগন্ত সৃষ্টিৰ অপৰূপ অনন্ত